বন্ধুসকল, এই একাদশীৰ বিশেষ মহত্ব রয়েছে। এই একাদশীক কামিকা একাদশী ও প্রবিত্তা একাদশী নামেও জানা যায়। মান্যতার অনুসরি এই দিনটিত ভগবান বিষ্ণুর উপেন্দ্র স্বরূপটি পূজা করিলে জন্ম জন্মান্তর সকলো সমস্যায় দূর হয়ে পড়ে আর ব্যক্তির জীবনলৈ সুখ সমৃদ্ধির আগমন ঘটে। আর এই একাদশীর মহত্ব আর অধিক হব এইবাবেই যে এই দিনটিত ভগবান বিষ্ণুর অতিকৈ প্রিয় দিন বৃহস্পতিবার পড়িছে। এই কামিকা একাদশীর ব্রত পালন করিলে পাপৰ পৰা মুক্তি মিলে, সকলো কষ্ট দূর হয়, লগতে ইচ্ছা পূর্ণ হয়। লগতে এই একাদশীর ব্রত পালন করিলে পঞ্চমীত যজ্ঞর ফল প্রাপ্তি হয়। এই একাদশীর ব্রত এওঁলোকৰ বাবে অতি ফলদায়ী হয় যিসকল লোক আর্থিকভাবে চিন্তিত। এই একাদশীর দিনটিত তীর্থস্থানত স্নান করিলে আর দান পুণ্য করিলে অধিক পুণ্য লাভ হয়। বন্ধুসকল, আজি মই এই একাদশীৰ লগত সম্বন্ধিত এনে এক উপায়ৰ বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিম। যদিহে আপুনি এই উপায়টি অকল এই একাদশীতে নহয় প্ৰত্যেক একাদশীতে কৰিব পাৰে, তেন্তে ভগৱান বিষ্ণুৰ লগতে দেৱী লক্ষ্মীৰ অপাৰ কৃপা লাভ কৰিব। লগতে আপোনাৰ জীৱনৰ পৰা অৰ্থজনিত যিকোনো সমস্যা দূৰ হ'ব আৰু অৰ্থনৈতিক দিশত উন্নতি বাঢ়িব। গতিকে জানো আহক সেই উপায়টিৰ সম্বন্ধে। এই উপায়টি কৰিবৰ বাবে আপুনি এই একাদশীৰ সন্ধিয়া স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰিব। তাৰ পাছত পূজাঘৰত সোমাই ভগৱান বিষ্ণুৰ সন্মুখত এগচি প্ৰদীপ প্ৰজ্বলন কৰিব। তাৰ পাছত দুই হাত জোৰ কৰি ভগৱান বিষ্ণুৰ ওম নমো ভগৱতে বাসুদেৱায় নমঃ এই মন্ত্ৰ ফাঁকি আপুনি 108 বাৰ, নোৱাৰিলে 21 বাৰ হলেও জপ কৰিব। ইয়াৰ পাছত আপুনি দুই হাত জোৰ কৰি ভগৱান বিষ্ণুৰ ওচৰত কৃপা প্ৰাৰ্থনা জনাব। লগতে আপোনাৰ যি সমস্যা থাকে সেই সকলোবোৰ তেওঁৰ ওচৰত অৱগত কৰিব। ইয়াৰ পাছত আপুনি ওলাই আহি তুলসীৰ তলত এগচি প্ৰদীপ প্ৰজ্বলন কৰিব। ইয়াৰ পাছত 10 টকা, 5 টকা বা 1 টকাৰ এটি মুদ্ৰা আপুনি তুলসীৰ তলত ৰাখিব। ইয়াৰ পাছত দুই হাত জোৰ কৰি ওম নমো ভগৱতে বাসুদেৱায় নমঃ এই মন্ত্ৰটি আপুনি যিমান পাৰে জপ কৰিব। এই একাদশীৰ সন্ধিয়া তুলসীৰ তলত প্ৰদীপ জ্বলালে ভগৱান বিষ্ণু লক্ষ্মীদেৱীৰ লগতে তুলসী মাৰ কৃপা লাভ হয়। কিন্তু মনত ৰাখিব, তুলসী গছ যাতে স্পৰ্শ নহয়। ইয়াৰ পাছত আপুনি আপোনাৰ মনৰ কামনা জনাই ঘৰলৈ গুচি আহিব। যদিহে এই উপায়টি কৰিবৰ বাবে আপোনাৰ ঘৰত তুলসী গছ নাথাকে, তেন্তে আপুনি পূজাৰ ঘৰতে এই উপায়টি কৰিব পাৰিব। ইয়াৰ পাছত পাছৰ দিনা আপুনি সেই মুদ্ৰাটি নি আপোনাৰ ঘৰৰ টকা পইচা ৰখাৰ স্থানত ৰাখি থব আৰু প্ৰত্যেক একাদশীতে সেই মুদ্ৰাটি আনি আপুনি আগৰ দৰেই ঠিক একে উপায় কৰি আপুনি আগৰ ঠাইতে ৰাখিব। যদিহে আপুনি সম্পূৰ্ণ বিশ্বাসেৰে এই উপায়টি কৰিব পাৰে, তেন্তে ভগৱান বিষ্ণুৰ লগতে দেৱী লক্ষ্মীৰ অপাৰ কৃপা আপুনি লাভ কৰিব আৰু ইয়াৰ দ্বাৰা আপোনাৰ অৰ্থনৈতিক দিশত থকা যিকোনো সমস্যা দূৰ হ'ব, লগতে অৰ্থনৈতিক দিশত উন্নতি বাঢ়িব। গতিকে ভিডিঅ'টি যদি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিব ওম নমো ভগৱতে বাসুদেৱায় নমঃ।